গড়ৰ সমান্তৰালভাৱে পখিলাৰ বাবেও কাজিৰঙাই গঢ়িলে ৰেকৰ্ড। পখিলা সংৰক্ষণত দেশৰ ভিতৰতে দ্বিতীয় স্থানত কাজিৰঙা। কাজিৰঙা পৰ্যটকৰ বাবে আকৰ্ষণৰ আন এক নাম। কাজিৰঙাৰ আকাশপথা জীৱ জন্তু পক্ষীৰ শব্দ মুখৰিত হৈ থাকে। কাজিৰঙাৰ পানবাৰী সংৰক্ষিত বনাঞ্চলৰ নান্দনিক পৰিৱেশত উপস্থিতি পোৱা গৈছে 446 বিধ ভিন্ন প্ৰজাতিৰ পক্ষীলাৰ। ভিন্ন ৰোগী ভিন্ন প্ৰজাতিৰ পক্ষীলাৰ নান্দনিক এইসমূহ দৃশ্যই জোৰ পেলাব আপোনাৰো মন প্ৰাণ। অৰুণাচলৰ নাম দফাৰ পাছতে পখিলা সংৰক্ষণত দেশৰ ভিতৰতে দ্বিতীয় স্থানত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা। ছেপ্টেম্বৰ মাহত কাজিৰঙাত অনুষ্ঠিত হোৱা বাটাৰফ্লাই মিটত পখিলা বিশেষজ্ঞ ডক্টৰ মনচুন জ্যোতি গগৈয়ে প্ৰকাশ কৰিছে এই তথ্য। আমাৰ কাজিৰঙাত এবছৰ আমি বাটাৰফ্লাই মিট অৰ্গেনাইজ কৰা হৈছিল। তাত বিভিন্ন ঠাইৰ পৰা, যেনেকৈ ইণ্ডিয়াত বিভিন্ন এৰিয়াৰ পৰা আৰু অসমৰ বিভিন্ন এৰিয়াৰ পৰা আমাৰ এক্সপাৰ্টবিলাক আহিছিল আৰু শিকিবলৈও বহুত সাৰা ষ্টুডেণ্টছ আহিছিল। এইটো মিটৰ পিছত তেতিয়া আমি আগতে আমাৰ মনচুন জ্যোতি গগৈ বুলি একজন ৰিচাৰ্চ কৰিছিল, আমাৰ কাজিৰঙা ক্ষেত্ৰত যিমান বাটাৰফ্লাই আছে সেইটো ইনভেণ্ট্ৰি কৰিছিল। সেইটো আমি তেতিয়া ৰিফাইন কৰি পাব্লিছ কৰা হৈছিল। এইটো 446 স্পিচিছ, আমাৰ মেইনলি পানবাৰী আৰু কাজিৰঙাত মিলাই 446 স্পিচিছ ওলাইছে। তাকে 18 স্পিচিছ নতুনকৈ ইয়াত পাইছে বুলি আমাক ৰেকৰ্ড পাইছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সূত্ৰমতে পখিলাৰ উপস্থিতিয়ে সুন্দৰ জৈৱ বৈচিত্ৰতা আৰু প্ৰাকৃতিক পৰিৱেশৰ ইংগিত বহন কৰে। 1 অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি হৈছে কাজিৰঙা। এই খবৰৰ পাছতেই পৰ্যটকৰ সংখ্যা বৃদ্ধি হোৱাৰ প্ৰবল সম্ভাৱনা আছে। পৰৱৰ্তী সময়তো পখিলাই কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰক এক নতুন মাত্ৰা দিব বুলি সকলোৱে আশা কৰিছে। কাজিৰঙাৰ পৰা বিদ্যুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।